মহাভাৰতৰ শ্ৰীকৃষ্ণ চৰিত্ৰটোৱে বেছি ভাল লাগে আপোনাৰ শেহতীয়া স্থিতিক লৈ বহুতে কৈছে আপুনি বিভীষণ ৰামায়ণৰ আৰু আপুনি মহাভাৰতৰ শকুনি শকুনি আৰু বিভীষণ মানুহৰ দৃষ্টিভংগীৰ ওপৰত সেইটো হ'ব পাৰে মানুহে এনেকৈ ভাবিবও পাৰে কোনোবাই কোনোবাই যুদ্ধৰ পৰা বহুত ঠিকো বহুত ঠিকো তথাপি কোনটো চৰিত্ৰ ভাল লাগে এনেতো ক'বলৈ গ'লে ৰাম বুলিয়ে ক'ব লাগিব আৰু মহাভাৰতৰ মহাভাৰতৰ শ্ৰীকৃষ্ণ চৰিত্ৰটোৱে বেছি ভাল লাগে আপোনাৰ শেহতীয়া স্থিতিক লৈ বহুতে কৈছে আপুনি বিভীষণ ৰামায়ণৰ আৰু আপুনি মহাভাৰতৰ শকুনি শকুনি আৰু বিভীষণ মানুহৰ দৃষ্টিভংগীৰ ওপৰত সেইটো হ'ব পাৰে মানুহে এনেকৈ ভাবিবও পাৰে কোনোবাই কোনোবাই ভাবিলে ভাল লাগিব নেকি ভাবিলে বেয়াও নালাগে মোৰ ইমান এনেকুৱা নহয় কাৰণ মই ৰামায়ণখনক মানে মানুহে যিধৰণে লয় যে এইটো মানে মানে জীৱন্ত কাহিনী এইটোৱেই ঘটিছিলে মই তেনেকৈ নলওঁ মানে ৰামায়ণখনক মই মহাকাব্য হিচাপে লওঁ কাৰণ আপুনি চাগে এইটো কথা জানে যে মানে মোৰ এটা বৈজ্ঞানিক দৃষ্টিভংগী আছে জানো মই হা বৈজ্ঞানিক দৃষ্টিভংগী আছে গতিকে মই প্ৰত্যেকটো কথা ৰামায়ণেই হওক বা মহাভাৰতেই হওক

এতিয়া সেইকাৰণে মানুহক কোকৰাঝাৰৰ যিটো কোকৰাঝাৰৰ যিটো আপোনাৰ এচেম্বলি আছিলে তাত বড়ো মানুহৰ বহুত মৰম পালোঁ আৰু বড়ো মানুহৰ প্ৰশ্নখিনি মই তুলিবলৈ চেষ্টা কৰিছিলোঁ গতিকে তেখেতসকলে মোক মৰম দিছে যিহেতু গতিকে ময়ো তেখেতসকলক এটা প্ৰতিদান দিব খুজিছোঁ আপোনাৰ হেৰিয়াল এতিয়া মই মই আপোনাক খোলাকৈ কওঁ যে আপোনাৰ যিটো বিধানসভাত স্থিতি ভাল লাগে কেতিয়াবা এনেকুৱাকৈ ভাবোঁ যে আপুনি নথকা হ'লে বহু কথা বিধানসভাখনৰ যিটো আকৰ্ষণ হ্ৰাস পালেহেঁতেন এনেকুৱাও লাগে আৰু কেতিয়াবা এনেকুৱাও লাগে জোখতকৈ আপুনি কেতিয়াবা বেছিকৈ নিজক ফকাছ কৰিবৰ কাৰণে আপুনি বাৰু জোখতকৈ বেছিকৈ হুলস্থুল কৰে নেকি মোৰ কথা কোৱা নাই এইটো আপোনাক সামাজিক মাধ্যমতে হওক আপুনি যদি দেখিছে যে বিভিন্ন ধৰণৰ মানুহৰ বক্তব্য মই সেই মানুহখিনিৰে বক্তব্য আপোনাৰ ওচৰত উপস্থাপন কৰিছোঁ যে এটা শক্তিশালী কণ্ঠ হিচাপে আপুনি ইতিমধ্যেই বিধানসভাত এটা পৰিচয় দিছে দিয়াৰ পিছতো বহুতৰ কাৰণে আনকি আপোনাৰ আটাইতকৈ সহযোগী দল কংগ্ৰেছ আৰু বিৰোধী ধৰক তাৰপিছতে আছে এ আই ডি এফ এই দুয়োটা দলৰ বহু নেতাৰ কাৰণে আপুনি নিসিজা কচু হৈ গৈছে নেকি মই মানে বিধানসভাখনক মোৰ সংগ্ৰামৰ এটা ক্ষেত্ৰৰূপে ল'ব খুজিছোঁ আৰু এই বিধানসভাখনৰ জৰিয়তে মই আমাৰ গোটেই সংগ্ৰামী জীৱনত কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে যিবিলাক বিষয় অসমৰ ৰাজনীতিৰ কেন্দ্ৰবিন্দুত পৰিণত কৰিছিলে সাধাৰণ মানুহৰ বিষয়বিলাক সেই বিষয়বিলাক বিধানসভাত মই উপস্থাপন কৰিবলৈ চেষ্টা কৰি আছোঁ আৰু বিধানসভাৰ যিটো এৰিষ্টকেট ভাষা মানে বিধায়ক এজনে গহীন গম্ভীৰকে কথা ক'ব লাগে বিধায়ক এজনে খুব মানে আপোনাৰ ভকতীয়া ধৰণে কথা ক'ব লাগে এই যিটো ধৰণৰ এটা লেংগুৱেজ সেই লেংগুৱেজটোক মই খুব ইচ্ছাকৃতভাৱে ইচ্ছা প্ৰণোদিতভাৱে মই সেই লেংগুৱেজটোক বদলাবৰ কাৰণে চেষ্টা কৰি আছো আপোনালোকে লক্ষ্য কৰিছে নে নাই মই নাজানো সেই দুয়োটা বস্তু যদি মই কৈ দিওঁ যেনেকৈ ধৰক মই কেতিয়াও নাভাবো যে অসমৰ বিধানসভাত এতিয়ালৈকে ইৰিগেশ্যনৰ ওপৰত মই আজিৰ দিনলৈকে চাৰিবাৰ প্ৰশ্ন কৰিছো চাৰিবাৰ আৰু এবাৰ মই ইৰিগেশ্যনৰ ওপৰত এটা সংকল্প প্ৰস্তাৱ আনিছোঁ সংকল্প প্ৰস্তাৱ হা এতিয়া এই যে ইৰিগেশ্যনৰ ওপৰত এই কথাটো যে কৰি আছোঁ বহুত মানুহৰ কাৰণে মিডিল ক্লাছ মানুহৰ কাৰণে যি খেতিৰ লগত জড়িত নাই যি অসমৰ সমাজ জীৱনৰ লগত জড়িত নাই যি প্ৰথাৰ লগত জড়িত নাই যি অসমৰ মাটি পানীৰ সেই গাঁৱৰ হেৰিটো দেখা নাই তেওঁলোকৰ কাৰণে মোৰ এই বিষয়টো ইমান বেছি প্ৰাসংগিক নহয় কিন্তু মই জানো যে অসমখন যদি এক খোজো আগবাঢ়িব লাগে ফাৰ্ষ্ট কামটো হ'ব লাগিব ৰাউণ্ড দ্য ইয়েৰ কাল্টিভেশ্যন বা বছৰৰ সকলো সময়তে খেতি আৰু বছৰৰ যদি সকলো সময়তে খেতি হ'ব লাগে তেতিয়াহ'লে প্ৰথম আৰু প্ৰধান চৰ্তটো হ'ব লাগিব হাণ্ড্ৰেড পাৰ্চেণ্ট ইৰিগেশ্যন এই প্ৰশ্নটোক ধৰি আনি মই দুটা বস্তুত কনচেনট্ৰেট কৰি আছোঁ আপোনালোকে দেখিছে চাগে যে মই ৰাউণ্ড দ্য ইয়েৰ কাল্টিভেশ্যন ইৰিগেশ্যন আৰু প্ৰফেশ্যনেলিজিম অসমীয়া মানুহক প্ৰফেচনেলিজিম কৰা তাৰ বিপৰীতে চৰকাৰে কি কৰি আছে চৰকাৰে কৰিব খুজিছে অসমীয়া মানুহক বেছি বেছিকৈ ফিউডেল মেণ্টেলিটি প্ৰফেচনেলিজিম নহয় অসমীয়া মানুহক আৰু কি কৰিব খুজিছে এলেহুৱা হিতাধিকাৰ হিতাধিকাৰী সৃষ্টি তাৰ বিপৰীতে মই কি কৰিব খুজিছোঁ আপুনি যদি চাই প্ৰত্যেকখন বিধানসভাত মই খুব চিষ্টেমেটিকেলি হয় প্ৰশ্নৰ জৰিয়তে নহ'লে অন্য কোনো ডিভাইচৰ জৰিয়তে অসমীয়া মানুহৰ উন্নয়নৰ প্ৰধান বস্তু যে প্ৰফেচনেলিজিম হ'ব লাগিব আৰু তাৰ কাৰণে যে প্ৰথমতে কৃষি ব্যৱস্থাটোৰ আমি পৰিৱৰ্তন সাধন কৰিব লাগিব এই বস্তুটো খুব ছিষ্টেমেটিকেলি আনিবলৈ চেষ্টা কৰিছোঁ আজি বহুতে মানুহে কৈ থাকে যে ধান ক্ৰয়টো বিজেপি চৰকাৰৰ গুৰুত্বপূৰ্ণ সফলতা কিন্তু সেই বস্তুটো কোনে আনিলে সেই বস্তুটো চৰকাৰখনক ল'বলৈ বাধ্য কৰা বা চৰকাৰখনক ল'বলৈ পৰামৰ্শ দিয়া বা সেই বস্তুটোৰ এটা সেই লাইনত ভবা মানুহেতো কোনো নাই অসমত তো সেই বস্তুটো কেনেকৈ আনিলোঁ চৰকাৰখনৰ মূৰত কেনেকৈ সোমোৱাই দিলোঁ যদি আপোনালোকে চাই এতিয়া মই লাগি আছোঁ আপোনালোকে নিশ্চয় দেখিছে যে এডুকেশ্যন হে আমাৰ স্কুলবিলাক স্কুলবিলাকত এজন শিক্ষক দুজন শিক্ষক ক্লাছ পাঁচটা বা ছটা এল পি স্কুল এটা হলৰ ভিতৰত আপোনালোকে নিশ্চয় দেখিছে যে একদম আপোনাৰ হল এটাৰ ভিতৰত ছটা বা পাঁচটা ক্লাছ মই কোৱালিটি এডুকেশ্যনৰ নামত নিজে এখন প্ৰাইভেট মেম্বাৰছ বিল অনাই নহয় প্ৰত্যেকটো প্ৰশ্ন যেতিয়া মই কৰিছোঁ যে এজনীয়া শিক্ষক কিমান আছে স্কুল এই প্ৰশ্নবিলাকৰ জৰিয়তে আপোনালোকে নিশ্চয় দেখিছে যে ড্ৰপ আউট সম্পৰ্কে মই বাৰম্বাৰ কুৱেশ্যন কৰোঁ আমাৰ এনৰলমেণ্ট সম্পৰ্কে মই বাৰম্বাৰ কুৱেশ্যন কৰোঁ প্ৰাইভেট প্ৰাইভেট এডুকেশ্যন সম্পৰ্কে মই বাৰম্বাৰ কুৱেশ্যন কৰোঁ আৰু কি কৰিব চেষ্টা কৰোঁ মই কোৱালিটি এডুকেশ্যনৰ পক্ষত এটা জনমত গঠন কৰিবৰ কাৰণে চৰকাৰখনক কিছুমান কাম কৰাবৰ কাৰণে বাধ্য কৰিব খোজোঁ এন পি এছ অ' পি এছ ইউ পি এছ আপোনালোকে নিশ্চয় দেখিছে যে মই এতিয়ালৈকে চাৰিবাৰ এতিয়ালৈকে চাৰিবাৰ এই বিষয়টোৰ ওপৰত অসম বিধানসভাত উত্থাপন কৰিছোঁ এই সময়ৰ মানে আমাৰ কৰ্মচাৰীবিলাকৰ আটাইতকৈ যিটো ডাঙৰ সমস্যা বৃদ্ধ পেঞ্চন বঢ়াব লাগে অৰুণোদয়টো সকলো মানুহৰ কাৰণে সাৰ্বজনীন কৰি দিব লাগে এইটোক লৈ আৰু ব্লেকমেইল কৰিব নালাগে অংগনবাদী কৰ্মী আশা কৰ্মী তেওঁলোকৰ ৰান্ধনী এইবিলাকৰ যে হেৰি বহাব লাগে গাঁওবুঢ়াৰ মানে কামটো যে ৰেগুলাৰ কৰিব লাগে আৰু তেওঁলোকৰ এইকেইজনৰ এওঁলোকৰ বাহিৰেও এওঁলোকৰ যে সকলোৰে চাকৰি নিয়মীয়া কৰিব লাগে এই প্ৰশ্নবিলাক মই একদম গ্ৰাছৰুটৰ প্ৰশ্নবিলাক আনিবলৈ চেষ্টা কৰিছোঁ আৰু একেটা সময়তে চৰকাৰৰ দুৰ্নীতিবিলাকো প্ৰত্যেকবাৰ অসমৰ মুখ্যমন্ত্ৰীৰ সন্মুখত থাকি আপুনি লক্ষ্য কৰিছে নিশ্চয় আপুনি শিৱসাগৰত কৈয়ো দিছে যে মুখ্যমন্ত্ৰীৰ সন্মুখত চকুত চকুত হৈ কথা ক'বৰ কাৰণে চেষ্টা কৰিছোঁ আপোনালোকে নিশ্চয় দেখিছে যে আজি বিধানসভাৰ যিটো ভাষা পৰম্পৰাগত যিটো ভাষা এটা মাৰ্জিত ভাষা এটা এৰিষ্ট্ৰকেট ভাষা এটা আপোনাৰ ভকতীয়া ভাষা বেলেগ বেলেগ ধৰণৰ ভাষা আছে মই সেই ভাষাটো বদলাবলৈ চেষ্টা কৰিছো আঁতৰি আহিছো নহয় সেইদিনা যেতিয়া বড়ো বি টি এ ডিলৈ গৈছো বি টি এ ডিৰ বহুত বড়ো মানুহে মোক কৈছে যে আপুনি বিধানসভালৈ যোৱাৰ পাছতহে আমাৰ বড়ো মানুহে বিধানসভা চোৱা আৰম্ভ কৰিছে আমাৰ বড়ো মানুহে অসম বিধানসভাত পাট্টা নিদিয়ে এনেকে কয় আপুনি বিধানসভালৈ যোৱাৰ পাছত আপোনাৰ কথাবিলাক শুনিবলৈ আৰম্ভ কৰিছে এনেকে কয় গাঁৱৰ যেতিয়া একদম ভিতৰৰ অঞ্চললৈ যাওঁ বা বুদ্ধিজীৱী এজনকো যেতিয়া লগ পাওঁ তেতিয়া কয় যে তুমি যোৱাৰ পাছত কিন্তু বিধানসভাখন চাওঁ দেই এইবুলি যেতিয়া কয় তেতিয়া মোৰ এনেকুৱা লাগে যে মই সঁচাকৈ যিবিলাক কাম কৰিবলৈ চেষ্টা কৰিছোঁ সেই কথাবিলাক অলপ হ'লেও মানুহৰ মাজলৈ গৈছেগৈ মই আপোনাক এটা উদাহৰণ আৰু শেষত মানে আৰু দুটা বাক্য কৈ শেষ কৰি দিম এইটোক লৈ বেছি কথা ক'ব খোজা নাই মই আজি জনজাতিসকলৰ সমস্যা বি টি আৰৰ প্ৰশ্নটো যেনেকৈ কৈছোঁ কাৰ্বিসকলৰ ডিমাচাসকলৰ আকৌ প্লেইন টাইপছবিলাকক যে হেৰি কৰিব লাগে আপোনাৰ কি কয় আপোনাৰ সংবিধানসন্মত স্বীকৃতি প্ৰদান কৰিব লাগে কাউঞ্চিলবিলাকক ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কলিতাসকলৰ জনজাতিকৰণ নাটযোগীসকলৰ জনজাতিকৰণ এই বেচিক প্ৰশ্নবিলাক অসম বিধানসভাৰ এতিয়া অতি উত্তপ্ত জ্বলন্ত প্ৰশ্নত পৰিণত কৰি পেলাইছোঁ যিবিলাক আন কোনেও কৰিবলৈ চেষ্টা নকৰে কিন্তু মই যিটো বস্তুত আৰু এটা বস্তু খুব চেষ্টা কৰিছোঁ বিধান বিধায়ক মানে হ'ল বিধান ৰচনা কৰে তেওঁলোকৰ মূল কামটো হ'ল কেনেকৈ এখন আইন ৰচনা কৰিব লাগে আৰু আইনখন চৰকাৰে ৰচনা কৰোঁতে কেনেকৈ সমালোচনা কৰি তাক ৰেজিষ্ট কৰিব লাগে গণ্ডগোলীয়া কথাবিলাক মই কালিৰ এটা উদাহৰণ দিছোঁ আপোনাক কালি গোটেই ট্ৰাইবেল অট'নমাছ কাউন্সিলবিলাক মিচিঙৰ পৰা ৰাভাৰ পৰা দেউৰীৰ পৰা আপোনাৰ তিৱালৈকে এই সাতখন অট'নমাছ কাউঞ্চিলৰ মানে কি কৰিছে যে তেওঁলোকে যিটো পাই থকা যিটো অধিকাৰ সেই কাউঞ্চিলবিলাকৰ অধিকাৰটো চৰকাৰৰ হাতলৈ আনিব খুজিছে সেই প্ৰশ্নটোক লৈ মই যিটো জি বেত উত্থাপন কৰিছোঁ যে ফেডাৰেলিজিম কি আমি কিয় বেছিকৈ মোৰ পাৱাৰ টু হেৰি গ্ৰাছৰুট এই কথাটো কিয় কওঁ জনজাতিসকলৰ স্বায়ত্বসকলৰ প্ৰশ্নটো কি